Opa! Oh, brother! Ahok, ahok. Brother, bohok, bohok. Oh, bohok, bohok. Eh, dia kon mai? Eh, dia kon mai ni? Hizal uti bohok hoye ne? Dia ni tu poh lagi malu hoye ne? Apa ni bohok sun mau mati disu? নাই পোৱা মাছ নিশা হৈ আছে এ জুবিন খোৱা দে আহিছে উঠক খবৰ এটাৰ কাৰণে আহিলো কি খবৰ মানুহ ছোৱালীজনী ভিতৰ সোমাল নহয় হয় নেকি খুৰা দেউ দেখোন ৰাতিপুৱা আহিব দেখোন তোৰ কাৰণেহে ৰাতিপুৱাই আছে কথা এটাৰ কাৰণে আহিছো কি বা কথা ডাঙৰ ছোৱালীজনী ভিতৰ সোমাল মানে বিয়া ডাঙৰে হ'ব তাকে এই কণমাহে তৰিলে তৰা খুৰাদেউ মই আকৌ কি জগৰ লগালো জগৰ নহয় অ তই সহায় এটা কৰি দিব লাগে কি সহায় খুৰাদেউ এই তোৰ বন্ধন বেংকৰ মেনেজাৰৰ লগত ভাল তই মোক এই পইচা কেইটামান উলিয়াই দিব লাগে অ' খুৰাদেউ আপুনি চিন্তাই কৰিব নালাগে তই যে শুনছ খুৰাদেউ কাৰণে চাহ একাপ লৈ আনগৈ মোৰ মন নাছিল বুজিছ বিয়াখন ডাঙৰকৈ পতাই মোৰ মুঠেই মন নাছিল কিন্তু মাকে নে বোলো ডাঙৰ ছোৱালীক বিয়াখন ভালকৈ পাতিব লাগে হয়তো খুৰীটোৱে ঠিকেই ভাবিছে এই বিয়াখন পতাটো মুখৰ কথা নহয় নহয় টকা পইচা বহুত কিবা কিবি লাগিব বুজিছ এই এতিয়া সেই সিহঁতে নেমানে নহয় তাতে আকৌ সিদিনাকেই আমাৰ ঘৰৰ কাষৰ যে হাজৰিকা এই আপোনাৰ ঘৰৰ ওচৰত হাজৰিকা জীয়েকজনীৰ বিয়াখন বহুত ডাঙৰকৈ পাতিছে নহয় একে বেণ্ড পাৰ্টি চেণ্ড পাৰ্টি বজাই পাতিছে এতিয়া যদি আমি সেই তেনেকৈ কৰিব নোৱাৰোঁ কমখন লাজৰ কথা নহ'ব নহয় জানো নহয় সিহঁতে হাঁহিব নহয় আকৌ এয়াতো কি যে ওলোটা দিন আহিল আগতে ছোৱালীৰ ভিতৰ সোমালে মানুহে গমেই নাপায় এতিয়া আকৌ বিপৰীত এতিয়া এই ঢোল পিটি ৰজন জনাই দিব লাগিব যে মোৰ ছোৱালী গাভৰু হ'ল জীৱন নহয় নে চাই ভালাচোন ইয়াতে আছ বোলা বৰশী মাৰিবলৈ যাওঁ বুলি ওলাইছিলো এই কেইদিনমান হ'ল একেবাৰে সুদা ভাত খাই আছো বোলো আজি সেই বৰশীডাল মাৰি দুই এটা মাছ ধৰি আনো এইটো সেই বৰশীটোপাই সময় নষ্ট কৰাতকৈ অকলশৰীয়া মানুহ এপোৱা মাছ কিনি আনি খাব নোৱাৰে নালাগে এনেই দিলেও নাখাব সেই বজাৰত সেই চুলুঙৰ মাছসোপাহে আৰু সেই চালানী মাছসোপা সেইবিলাকত কি দিয়ে জানো নাজানো কি দিয়ে ইউৰিয়া অঁ এইটো দেখোন জীৱন ইয়াৰ চেহেৰা দেখিছ এই চুলুঙৰ মাছ খোৱা আৰু সেই ব্ৰইলাৰ খোৱা আৰু সন্ধিয়া আছে এইটো আৰু তোৰ নিচিনা চেপেটা মানুহ নহয় অ খুৰা দে আছা এতিয়া কথাটো কি হব কচোন খাটা হৈ যাব বুজিছনে কেতিয়ালৈ খালি কেতিয়ালৈ মানে মঙলে দুদিন তিনিদিন দেওবাৰ আগত দিলেই হ'ব হৈ যাব বুজন নাই খালি খৰচ অলপ পৰিব খৰচ কিমান মান ঐ তই এটা কাম কৰচোন মেনেজাৰ ফোন এটা কৰিলোচোন তই গুড মৰ্ণিং ছাৰ হয় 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 অঁ ছাৰ ছাৰ কথা এটাৰ কাৰণে ফোন কৰিছিলোঁ এই মানে আমাৰ খুৰাদেউ ছোৱালীজনীৰ ভিতৰ সোমাল এই মানে বিয়া সৰু বিয়া হয় এই সেইকাৰণেহে ফোনটো কৰিলোঁ এই টকা 10,000 লাগিছিলে পাৰিব নেকি বাৰু অঁ হয় হয় অঁ হ'ব অঁ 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 ঠিক আছে আপুনি আহিম বুলি কৈছিলে নহয় আমাৰ ঘৰলৈ নাহিলে যে এইবাৰ আহিলে ভাত খোৱাকৈ আহিব দেই অঁ অঁ হ'ব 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 অঁ হ'ব দিয়ক ৰাখিছোঁ হয়
কি কলে মেনেজাৰে? এ সারক মানে টকা হাজারমান দিব লাগিব। তাকে ও কোৱাড একেবাৰে দিব নালাগে। আগতে 500 টকা দিলে হ'ল, টকাখিনি পোৱাৰ পিছত আকৌ 500 টকা দিলে হ'ল। মানে অঁ এ কথা নাই, মই তেতিয়ালৈ মই এটা কাম কৰোঁ, এই 500 টকাটো মই এতিয়াই দি দিছোঁ। আমাৰ মোমাইদেউহঁতৰ গাঁৱৰ এই যে বগাই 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 কোন বগাই নবহঁতৰ গাঁৱৰ পৰা এখন ছোৱালী আনিছে, এই যে থলুক পটীয়াৰ পুতেক বগাই, বৰ ধুনীয়া দৈ দিয়ে নহয়, একদম আঠা দৈ, একদম আঠা দৈ। ঠিক আছে ঠিক আছে, দৈ কিমান মান লাগিব? দৈটো মানে সেই হব লাগে, নহলে আমি আছোৱে নহয় পানী মিহলাই বনাই দিম আৰু। ঐ মই এতিয়া যাওঁ, এই জীৱন তই এই এবাৰ ঘৰলৈকে আহিবিচোন আমাৰ ঘৰলৈ, আপুনি চিন্তা কৰিব নালাগে। এটা কথা খুৰাটো অফিচৰ কথা, এদিন এদিন দুদিন নাকি চুব পাৰে, গতিকে আপুনি বেলেগ ফালে মাথা মাৰি থব, বিয়া যোৱাৰ পিছতো গোটেই পইচাটো পাবই, এতিয়া আপুনি 1,000 তাক দি দিলে হৈ গ'ল। হ'ব হ'ব, মই সেইটো কাৰণে চিন্তা কৰা নাই নহয়, মই দিয়ক কথাটো চলাই থৈছোঁ, হ'লে মিটিঙৰ পৰা হ'লে মই আনিম, আৰু তাতো বিয়াৰ পিছত হ'বই। হ'ব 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 হ'ব, হেৰি মই এতিয়া যাওঁ। অ' কণমাই, অ' কণমাই আছোন, খোৱাটো যায়। অ' কণমাই তোমালোকৰ ওপৰতে ভৰসা, এই ছোৱালীজনী নোৱাই ধুৱাই খুৱাই বোৱাই লাগে, সকলোখিনি তোমালোকে আৰু। চিন্তা নকৰিবি, আমি আছো একেবাৰে ৰান্ধি বাঢ়ি খুৱাই বোৱাই খাই বৈ আকৌ থকাখিনি লৈ অহালৈকে আৰু। চাদৰ মেখেলা শাৰী কাপোৰ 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 মানুহটো ঘৰত নাই, বেটা চালে পইচা দিব নালাগে নহয়, দোকানতকে বহুত সস্তাত পাব। বাৰু আহাচোন বাৰু অকমান, ছোৱালীজনীৰ কাৰণে এযোৰ ল'ব লাগিছিল বাৰু। আপোনাৰ ছোৱালীৰ কাৰণেতো এইযোৰ চাওক, এই এইযোৰ নালাগে বুইছা, এই পাটৰ এযোৰকে দেখুৱা। আপুনি পাটৰ চাব, একদম পুৰা আপোনাক বৰ বহুত ভাল এযোৰ কাপোৰ আপুনি দেখুৱাই আছো, এইযোৰ একদম গুজৰাটী মুদি পাট হয়, চাওক চাওক খুলি চাওক। দিয়া দিয়া, দেখাত ভালেই লাগিছে বাৰু। শুনিছা এই কিমান মান পৰিব বাৰু এযোৰা? খুৰীদেউ আপুনি এযোৰ দোকানৰ পৰা আনিবলৈ গ'লে 12,000 মান পৰিব, কিন্তু মই ডাইৰেক্ট আনোতো আপুনি 8,000 টকা দিলেই হ'ল। ইমান দাম নালাগে বুজিছা? আপুনি কিমান দিব পাৰিব? যদি হয় দি থৈ যাম। একে 5,000 টকা এটা দি থৈ গৈছে, তাৰ ভিতৰত যদি হয় ল'ব পাৰিম আৰু। খুৰীদেউ আপুনি কাপোৰযোৰ ল'বইতো খাটাং, আপুনি এটা কাম কৰক, আপুনি 8,000 টকা দিব নালাগে মোক, আপুনি টকা 6,000 এটা দি দিয়ক, আৰু দৰদাম নকৰোঁ বেছিকৈ। বৰ বেছি হ'ব বুজিছা, মোৰ হাতত ইমান টকা নাই নহয়, মানুহটোও ঘৰত নাই, অৱশ্যে মানুহটো আহিব হৈছে, এটা কাম কৰা তুমি অকণমান সময় বহা, মানুহটো আহিলে মই কিবা এটা মিলাই মেলি দাম দৰ কৰি লৈ ল'ম কাপোৰ। সেইটো নহয়, সেইটো কেতিয়াবা নোসোমাওঁ, আপুনি এটা কাম কৰক, আপুনি টকা 5,000 আৰু 100 টকা এটা লগাই দিয়ক, মোৰ অহা যোৱা খৰচটো ওলাব তেতিয়া। বাৰু তুমি অকণ এতিয়া বহা,
মই লৈ আহোগৈ, ছোৱালীজনীকো কাপোৰযোৰ দেখাই আহোগৈ, তুমি বহা দেই। ঠিক আছে ঠিক আছে, হ'ব। কৃষ্ণ, কোনোমতে বহানীটো হৈছেগৈ। মতা মানুহটো আহিছে নে কি আকৌ? অকমান নুমানো কওক আৰু, মোৰ দেৰিয়ে হৈছে গৈ। এ আলোৱা, ছোৱালীৰ পচন্দ হৈছে কাপোৰযোৰ? হয় হয়, ঠিকে আছে, মই গৈ থাকো। কেতিয়াবা আহিম। আহিবা আহিবা। মালতী, ঐ মালতী, মালতী, অ আপুনি আহিলে? অ আহিলো। এই কামটো হ'লনে বাৰু? তাই কিবাকে বন্ধন বেংকৰ মেনেজাৰ নেকি যে গ'লে মোৰ কাৰণে টকা কোবা উলিয়াই দিব? হেৰি, এই এইকাৰণে কাপোৰ এযোৰ ল'লো, বেপাৰী এটা ঘৰলৈকে আহিছিলে, সস্তাত এবাৰ ৰাখি ল'লো। অ বেপাৰী? অ মই ৰাস্তাত যাওঁতে বেপাৰী এটা দেখিছিলো। কি কাম কৰিলো? গুজৰাটী মুদি পাটৰ বুলি কৈছে, কমতে দি গৈছে, দোকানত বোলে 12,000 টকা, মোক সেই 5,000 টকাতে দি থৈ গৈছে, সকলোবিলাক গুজৰাটৰ হয়। এইযোৰ এইযোৰ পাটৰ কাপোৰ, গুজৰাটী গুজৰাটী পাট। তহঁত মাইকী মানুহবিলাকৰ মূৰত একো নাই, একো নাই, বুজিছ? গালি পাৰি থাকিব নালাগে, কিমান কলো ছোৱালীজনীৰ কাৰণে কাপোৰ এযোৰ লওক, খবৰ নাই, এতিয়া মই লওঁতে সেই আপত্তি। অ' পেহী, আহক আহক, বহক। ছোৱালী বোলে ভিতৰ সোমাওঁ? অঁ, খবৰটো পালে? অঁ, খবৰটো কন্যাই মুখেদি পাই পেলাই আহিছোঁ, এইটো নিয়াচোন। অঁ আপুনি বহকচোন দেই, মই সেই ভিতৰৰ পৰা আহোগৈ। হ'ব। অঁ পেহী, অঁ খবৰটো পালে? অঁ, খবৰটো কন্যাই মুখেদি পালোঁ, এই ছোৱালী ভিতৰ সোমাওঁ বুলি। তাকে এতিয়া পিছে বিয়াখন ডাঙৰকৈ পাতিম বুলি ভাবিছ নে? ডাঙৰকৈ নেপাতিলে মাক জীয়েকে জানো এৰিব, ঢোলে ডগৰে বেণ্ড পাৰ্টি বজাই পাতিম, বুজিছ? শুনিছে পেহী, এই গোটৰ মিটিঙত হাজৰিকাৰণী যিহে গৰম গৰম কথা, যি উঠাই মৰা কথা, এই নেপাতিলে আৰু একো ওপৰত চৰিব। মুঠতে মোৰ ছোৱালী যে ডাঙৰ হ'ল, এইটো গাঁৱত জনাই দিব লাগিব নহয়, নে কি কয় পেহী? মইনো কি ক'ম, এতিয়া এনেকৈয়ে চলিছে, আমিও চলি যাব লাগিব। নমস্কাৰ, অহা খণ্ডত মোৰ ছোৱালীৰ বিয়া আহিব। আপোনালোকে লাইক আৰু কমেণ্ট কৰিব কেনেকুৱা পালে, লগতে আমাৰ চেনেলটো আকাশ প্ৰডাকশ্যন সাবস্ক্রাইব কৰিব নাপাহৰিব। কিন্তু সাবস্ক্রাইব কৰিলে নহ'ব, ঘণ্টাডালো টিপি দিব।